অরুণাচলৰ মাজৰ পৰা ভিডিওটো আপোনালোকৰ মাজলৈ আগবঢ়াই নি আছো। হঠাৎ গম পাই গলো যে স্পট ডেড তিনিজন, মানে কথাটো শুনি একদম বহুত বেছিয়ে ভয় লাগি গৈছে। সকলোৱে শব্দটো শুনা পাব, শুনি হ'ল? হেল্ল' ফ্ৰেণ্ডছ, আজি নতুন দিন আৰু নতুন ভিডিঅ'। মোৰ লগত আছে কোন চাওক, আমাৰ মৰমৰ মনোজ ভাই। মনোজ ভাই আৰু আমি সকলোবিলাক যাবলৈ ওলাই আহিছোঁ অকণমান বেলেগ এটা ঠাইলৈ। থাম্বনেলটো দেখি গম পাইছে চাগে, আপোনালোকে ভিডিঅ'টো শেষলৈকে চাই যাওক। বঢ়িয়া বঢ়িয়া জেগাত গৈ আছোঁ আৰু নতুনকৈ অহাসকলে ছাবস্ক্ৰাইব কৰি যাওক। ফাইনেলি অৰুণাচলৰ মাজৰ পৰা ভিডিঅ'টো আপোনালোকৰ মাজলৈ আগবঢ়াই নি আছোঁ আৰু আমি আহি থাকোঁতেই অৰুণাচলৰ ভিতৰত আমাৰ এজন ককাইদেউ মানে মনোজ ভাইৰ কমলা বাগান দেখুৱাই আছোঁ পাছফালে। চ' চাওক কমলা, ভাবি লওক কমলা, কমলা কিমান লাগিছে বুলি ভাবি লওক। নহয় কিন্তু বুলিয়ে ভাবি লওক, মই ভাবিছিলোঁ অকণ আগবঢ়াও কথাটো, তুমি ক্ল'জে কৰি দিলা। বাকী যি কি নহওক, মনোজ ভাই নহয় বেলেগৰ কমলা বাগানখন দেখুৱাইছোঁ, বহুত ধুনীয়া। পাৰিলে অসমতো কৰক, আমি খাবলৈ গৈ আছোঁ, নিমন্ত্ৰণ দিব। অৰুণ কেনেকুৱা লাগিছে? আৰু বাইকখনো চলাই আছো দেখিছে, গ্লেমাৰ। এইখন মোৰ দেউতাৰ বাইক, চ' চলাই বহুত বেছি ভাল লাগিছে। BS6ৰ আৰু বেলেগ বেলেগ বাইকত বেলেগ বেলেগ ৰাইড আহি আছে, আপোনালোকে ভিডিঅ'টো শেষলৈকে চাই যাব। যদি এতিয়ালৈকে জেগাটো চাই আৰু মোক চাই যদি ভাল পাইছে, চেনেলটো ছাবস্ক্ৰাইব কৰি যাব নতুনকৈ অহাসকলে। আমাৰ পাছফালে আছে একদম বহুত ডাঙৰ, বহুত ধুনীয়া এটা ৱাটাৰফল, নামটো হৈছে চিৰকি ৱাটাৰফল। পাছফালে এবাৰ ভিউ চাওক, সেইফালে আছে, সেইফালে ক'ৰবাত, সেইফালে তালে যাম বুলি ভাবি আহিছিলোঁ আপোনালোকক, কিন্তু এটা অকণমান দিগদাৰ হৈ গৈছে কি, আন্ধাৰ হ'ব এতিয়া, এতিয়া সময় হৈ গৈছে আপোনাৰ পাঁচটা বাজিব এতিয়া, অলপ অলপ পোহৰ হৈ আছে। যিমান পাৰোঁ চেষ্টা কৰিম যাবৰ কাৰণে, ওপৰলৈ গৈ থাকোঁচোন বাৰু, বলক কিমান দূৰ যাব পাৰোঁ বলক। এইখন জীৱনৰ যদি আচল মজাটো ল'ব বিচাৰা, তেতিয়াহ'লে সকলো পাৰিলে এনেকুৱা এটা ধুনীয়া জেগাত আহা, ভিউটো উপভোগ কৰা। মানে প্ৰকৃতিয়ে তোমাক যিটো বস্তু জীৱনত দিব পাৰে বেলেগ কোনেও দিব নোৱাৰে, জীৱনত দুখ ভাগৰ চব পাহৰি যাব পাৰিবা। চ' যদি ওচৰত কিবা ভাল ঠাই আছে আহি যোৱা, চব আমি এনেকৈ উপভোগ কৰোঁ। ৰাণাঘাট ব্ৰিজ চাই লওক এবাৰ, ত' আপোনালোকক পটককৈ বেয়া খবৰ এটাই দিলোঁ। হঠাৎ গম পাই গ'লোঁ যে স্পট ডেড তিনিজন, মানে কথাটো শুনি একদম বহুত বেছিয়ে ভয় লাগি গৈছে। আৰু তথাপিও চেষ্টা কৰি আছোঁ আপোনালোকৰ কাৰণে বঢ়িয়া ভিডিঅ' দিবৰ কাৰণে। যিয়ে নহওক, আপোনালোকক মই গাড়ীখন দেখুৱাই আছোঁ, এখন গাড়ী ইমানেই উপভাৰ পৰিছে, মানে বচাটো সম্ভৱেই নহয়। যিটো জেগাত এতিয়া মই মানে থিয় হৈ আছোঁ, সেই জেগাটোৰ পৰাই পৰিছে বুলি ক'ব লাগিব। চাওক আপোনালোকে, ৰাস্তাটো হৈছে এইটো আৰু ইয়াৰ পৰা বাগৰি পৰিছে গাড়ীখন সেই তাত, চাওক সেইখন গাড়ীখন, সেইখন সেইখন, ভাবি চাওক কিমান মানে কি হ'ব পাৰে আৰু। চ' আপোনালোকক এটাই কথা ক'ব বিচাৰোঁ,
কৰবাত আহিলে ৰাইডত হওক বা গাড়ী লৈ আহক, আপুনি যিহতে নাহক খুব সাৱধানে আহক বুলি মই আপোনালোক সকলোকে অনুৰোধ কৰিছোঁ। ভগৱানে কি কৰে নিজৰ কথাও নাজানো, তথাপিও সাৱধানৰ কেতিয়াও মৰণ নাই কথাষাৰ আগতে শুনিছিলোঁ আৰু আজিকালি সেই শব্দবিলাক বাক্যবিলাক ব্যৱহাৰ কৰিবলৈ গৈছোঁ, আপোনালোকেও ব্যৱহাৰ কৰক। বাকী যিয়ে নহওক বঢ়িয়া বঢ়িয়া কণ্টেণ্ট লৈ বঢ়িয়া বঢ়িয়া ভিডিঅ' আপোনালোকৰ মাজলৈ আনি আছোঁ। বেয়া খবৰটো অকণমান দি দিলোঁ যদিও ভয় খাবলগীয়া কথা নাই, ভালকেই যাম আৰু আপোনালোকৰ কাৰণে বঢ়িয়া ভিডিঅ' আনি আছোঁ। বলক আমি সকলোৱে বস্তু এটা চাই লওঁ, কেনেকে উৰায় ড্ৰোন, কেনেকে উৰায় সেইটো চাওঁ। আহক, এইখনে হৈছে ড্ৰোন। তো ওপৰত দেখা পাইছে ড্ৰোন উৰিবলৈ আৰম্ভ কৰি দিছে, ভিউটো বঢ়িয়া বঢ়িয়াকে আহি যাব, কোনো কথা নাই। চাওক এবাৰ নৰ্মেলি দেখাই দিছো আপোনালোকক। কথাটো হ'ল মানে অকণমান বেলেগ বেলেগ, মানে কথাটো হৈ গ'ল কি, আমাৰ যিটো উদ্দেশ্য লৈ পিনি আমি গোটেইখিনি আহিছিলোঁ সেই উদ্দেশ্যটো হ'বলৈ অলপ বাকী থাকি যাব। কাৰণটো হ'ল মানে কি, ইয়াৰ পৰা আৰু অলপ দূৰ আছে বুলি কৈছে, ৱাটাৰফলটো ওপৰলৈ উঠিব লাগিব আৰু আমি ওপৰলৈ উঠি দিলে আন্ধাৰ হ'ব, আন্ধাৰ হ'লে হাতী ভালুক বাঘ কিবা কিবি ওলাই যাব পাৰে, ক'ব নোৱাৰোঁ। যদি খাই পেলাই কোনে ৰিস্ক ল'ব, আপোনালোকে যদি লয় তেতিয়াহ'লে গুচি যাম, কমেণ্ট কৰি জনাব। যদি মোৰ কিবা এটা হ'লে আপোনালোকে ৰিস্ক লয় তেতিয়াহ'লে জনাব, যিকোনো ভিডিঅ' বনাই দিম, ইয়াৰ পৰা যাব মাৰি দিম। আকৌ জীৱনটোক লৈ চিন্তা কৰোঁ দেই, অকণমান সকলোৱে কৰিব। আৰু আমাৰ ড্ৰোনখন আহি আহি পাইছেহি, দেখুৱাই আছোঁ, তাকে চাওক। আমি তালৈ যাব নোৱাৰিলোঁ, কোনেও যাতে বেয়া নাপায়, ভয় ভগাই আছে। পাৰিলে জুই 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 কাটি দিব দেই, আপোনালোকৰ লগতে মই বস্তু এটা খাই লওঁ বুলি আহিছোঁ। কথাটো উল্টা হৈছে, মোৰ লগতে আপোনালোকে বস্তু এটা খাই লওক। মনোজ ভাই লৈ আহিছে আমাৰ কাৰণে মুড়ি লাড়ু, ঘৰৰ পৰা লৈ অহা নাই, দোকানৰ পৰা লৈ আহিছে। চ' বলক একেলগতে খাওঁ আমি সকলোৱে। অৰুণাচললৈ আহি মুড়ি পিকনিক খাইছোঁ, মেইন মুড়িৰ পিকনিক, মুড়ি লাডুৰ পিকনিক খাব সময় ওচৰ গৈ হৈ গৈ সময়ে পলাবত যিবাৰো খাইছোঁ আপোনালোকেও খাইছোঁ বুলি ভাবি লৈ পলাবত খাই দিয়ক। আৰু এতিয়ালৈকে চাই আছে যেতিয়া ভিডিঅ'টো শ্বেয়াৰ কৰি দিয়ক এবাৰ। ফাইনেলি আৰু এটা ধুনীয়া জেগা আমি আহি আহি পাই গ'লোহি, চাওক আপোনালোকে। এইখনে হৈছে ৰাণাঘাট ব্ৰিজ, যদি কোনোবা অহা নাই আহক, বহুত ধুনীয়া, একদম পুৰা আন্ধাৰ হ'ব হৈ গ'ল যাৰ কাৰণে ভিডিঅ'টো ক্লিয়াৰ হ'ব নহ'বও পাৰে, চাওক আপোনালোকে। সকলোৱে শব্দটো শুনা প্ৰথম, শুনি হ'ল, বেছি শুনিব নালাগে। কাৰণটো হ'ল যে কি, বহুত বেছি ৰাতি হৈ গ'ল, আমি লাইট জ্বলাই পিনি ভিডিঅ' বনাই দিবলগীয়া আছে আপোনালোকৰ কাৰণে একমাত্ৰ। বেছি দীঘলীয়া কৰি নাথাকোঁ কাৰণ আন্ধাৰো হ'ল, ঘৰলৈ যাবলগীয়া আছে, কি কি কৰোঁ একো ঠিক নাই। দিনটো ভাগৰে ভাগৰে ঘূৰি ঘূৰি আহি আহি আমি ফাইনেলি পাই গ'লোঁ মনোজ ভাই ঘৰ, আৰু লগতে আছে দুজন ভাইটি। মানে মই আপডেট চাপডেট ক'তো দিয়া নাই, তথাপিও কিবা এটা কৈ গম পালে আহিছোঁ বুলি। চ' লগ পাবলৈ আহিলে, মোৰ নতুন চেনেল এটা খুলিছে, সিহঁতক ছাবস্ক্ৰাইব কৰিব গৈছে, আপোনালোকে কৈ দিব কিন্তু নামটো কৈ দিবা এবাৰ। মোৰ নাম বিকাশ বৰ্মন। আৰু তোমাৰ? হাই, মোৰ নাম ৰাজ প্ৰধান। কিমান দিনৰ পৰা ভিডিঅ' চাই আছে? এবছৰ বেছি হ'ল বাৰু, ঠিকে আছে বাৰু দিয়া, ভাল লাগিল লগ পাই, বেছিকৈ কথা পাতি নাথাকো, ভাত পানী খাই সোনকালে যামগৈ আৰু। ঠিক আছে।
एकदम काटा काटा बजि गई से एटा और आम पाई गलो फाइनल लखीमपुर के अनुभव के बेलेग एक नको जुई इतने भिडिओ सामने सकुके गुड नाइट बाय बाय।